নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ প্রিয় দর্শক উচ্চতম ন্যায়ালয়ৰ এক খবৰ বুলডোজাৰ জাস্টিছ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা তথা গুৰুত্বপূৰ্ণ অবজাৰভেশ্যন প্ৰদান কৰা পৰিলক্ষিত হৈছে বুলডোজাৰ জাস্টিছ অৰ্থাৎ কোনোবা এজন অভিযুক্ত বা দোষী সাব্যস্ত হোৱা এজন ব্যক্তিৰ যিমানেই ডাঙৰ তেওঁৰ অপৰাধ হওক তেওঁৰ যিটো ঘৰ সেই ঘৰটো ভাঙি দিয়াৰ যিটো প্ৰৱণতা বা ভাঙি দিয়াৰ যিটো কাৰ্য সেই কাৰ্যটোক বুলডোজাৰ জাস্টিছ বুলি প্ৰথমতে সংবাদ মাধ্যমে অভিহিত কৰিছিল আৰু এনেধৰণৰ ঘটনা আমি উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ গুজৰাট আদিত দেখা পাইছিলোঁ এগৰাকী ব্যক্তিৰ বিৰুদ্ধে গুৰুতৰ অপৰাধৰ গোচৰ উত্থাপন হয় এফ আই আৰ ৰুজু হয় আৰু এফ আই আৰ ৰুজু হোৱাৰ পিছদিনাখনেই তেওঁৰ যি ঘৰ সেই ঘৰ ভাঙি দিয়া হয় আৰু সেই ঘৰ ভঙাৰ কাৰণ দৰ্শোৱা হয় প্ৰশাসনে সেই ঘৰ ভঙাৰ কাৰণ দৰ্শাই সেই ঘৰটো আনঅথৰাইজ কনষ্ট্ৰাকশ্যন আছিলে বা যি ভূমি সেই ভূমিত তেওঁ সেই ঘৰটো বনোৱাৰ অনুমতি পোৱা নাছিলে অৰ্থাৎ অবৈধভাৱে সেই স্থানত তেওঁ ঘৰটো নিৰ্মাণ কৰিছিল কিন্তু এটা ট্ৰেণ্ড দেখা পোৱা গৈছিল অতি সম্প্ৰতি এই ট্ৰেণ্ডটোৱে শিৰোনাম দখল কৰিছিল বা একাংশ লোকৰ সমৰ্থনো আদায় কৰিবলৈ সক্ষম হৈছিলে ৰাজনৈতিক নেতাসকলে বা বিশেষকৈ মুখ্যমন্ত্ৰী বা আন আন সাংবিধানিক পদবীত থকা ব্যক্তিসকলে আৰু সেই ট্ৰেণ্ডটো হৈছে দোষী সাব্যস্ত হোৱা ব্যক্তিজন বা এজন ব্যক্তিৰ বিৰুদ্ধে যদি গুৰুতৰ অভিযোগ উত্থাপন হয় গোচৰ ৰুজু হয় তেওঁৰ সেইজন ব্যক্তিৰ ঘৰ ভাঙি দিয়া হয় অসমতো তেনেধৰণৰ ঘটনা সংঘটিত হৈছিল বটদ্ৰৱা তেনেধৰণৰ ঘটনা সংঘটিত হৈছিল বটদ্ৰৱা যিখন থানা সেই থানাখন জ্বলাই দিয়াৰ অভিযোগ উত্থাপন হৈছিল কেতবোৰ লোকৰ বিৰুদ্ধে আৰু সেইসকল লোকৰ ঘৰ ভাঙি দিয়া হৈছিল সমগ্ৰ বিষয়টো গুৱাহাটী উচ্চ ন্যায়ালয়লৈ আহিছিলে গোচৰ তৰা হৈছিলে তেনে কাৰ্যৰ বিৰুদ্ধাচৰণ কৰি তাৰপিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে যাৰ যাৰ ঘৰ ভঙা হৈছিল তেওঁলোকক কম্পেনচেশ্যন দিয়াৰ নিৰ্দেশ দিছিল যি কি নহওক আজি উচ্চতম ন্যায়ালয়ে কি নিৰ্দেশ দিলে বা অনাগত সময়ত উচ্চতম ন্যায়ালয়ে কি নিৰ্দেশ দিয়াৰ পৰিকল্পনা কৰিছে সেই বিষয়ত আমি এক বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিম এই যি বুলডোজাৰ জাষ্টিছৰ প্ৰত্যাহ্বান জনাই বা তেনেদৰে অভিযুক্ত বা দোষী সাব্যস্ত হোৱা লোকৰ ঘৰ ভঙাৰ কাৰ্যৰ প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল জমিয়ত উলমা হিন্দ নামৰ সেই প্ৰতিষ্ঠানটো আৰু উচ্চতম ন্যায়ালয়ত গোচৰ শুনানি আৰম্ভ হৈছিলে খণ্ড বিচাৰপীঠ জাষ্টিছ বি আৰ গাবাই আৰু জাষ্টিছ কে ভি বিশ্বনাথনৰ খণ্ড বিচাৰপীঠত শুনানি আৰম্ভ হৈছিলে আৰু মন কৰিব ছেপ্টেম্বৰৰ 17 তাৰিখে উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশ দিছিলে তেওঁলোকে কৈছিলে পৰৱৰ্তী শুনানিলৈকে কোনেও ক'তো যাতে ঘৰ ভাঙিব নোৱাৰিব বিশেষকৈ যিসকল ব্যক্তি অভিযুক্ত হৈ আছে তেওঁলোকৰ ঘৰ ভাঙিব নোৱাৰিব উচ্চতম ন্যায়ালয়ৰ অনুমতি নোহোৱাকৈ ক'তো ডেমলিচন কৰিব নোৱাৰিব তেনেধৰণৰ নিৰ্দেশ দিছিলে আৰু সেই নিৰ্দেশ পৰৱৰ্তী যি শুনানি বা উচ্চতম ন্যায়ালয়ত বিষয়টো নিষ্পত্তি নোহোৱালৈকে সেই নিৰ্দেশ কাৰ্যকৰী হৈ থাকিব বুলি উচ্চতম ন্যায়ালয়ত 17 ছেপ্টেম্বৰ তাৰিখে কোৱা হৈছিলে আৰু সেইদিনাখন আমি বিশ্লেষণ আগবঢ়াইছিলোঁ 17 ছেপ্টেম্বৰত আমি বিশ্লেষণ আগবঢ়াইছিলোঁ যেতিয়া এই একেখন খণ্ড বিচাৰপীঠেই বুলডোজাৰ জাষ্টিছ বন্ধ কৰি এক নিৰ্দেশ প্ৰদান কৰিছিল সেই যি বিশ্লেষণৰ URL আমি আমাৰ এই বিশ্লেষণটোৰ যি কমেণ্ট বক্স সেই কমেণ্ট বক্সত আপলোড কৰি দিম আপোনালোকে বিচাৰিলে সেই বিশ্লেষণো চাব পাৰে যি কি নহওক আজি কিন্তু কোনো ধৰণৰ ৰায় প্ৰদান নকৰিলে উচ্চতম ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে তেওঁলোকে জাজমেণ্ট ৰিজাৰ্ভ কৰি ৰাখিলে আৰু তেওঁলোকে ক'লে এক বিশেষ দিৱনত অনাগত সময়ত তেওঁলোকে সৰ্বভাৰতীয় পৰ্যায়ত পেন ইণ্ডিয়াত সমগ্ৰ ভাৰততে প্ৰযোজ্য হ'ব পৰাকৈ এক গাইডলাইনছ ইছ্যু কৰিব আৰু প্ৰতিটো ডিমলিশ্যনত প্ৰতিটো উচ্ছেদত সেই গাইডলাইনছসমূহ চৰকাৰে বিশেষকৈ ৰাজ্য চৰকাৰসমূহৰ প্ৰতিষ্ঠানসমূহে সেই গাইডলাইনছসমূহ অনুসৰণ কৰিব লাগিব ফ'ল' কৰিব লাগিব আৰু সেই গাইডলাইনছসমূহ যেন ৰিলিজন নিউট্ৰেল হ'ব সেই গাইডলাইনছসমূহ সকলোৰে ক্ষেত্ৰত সমান হ'ব ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ গতিকে সেই গাইডলাইনছসমূহ কোনো ৰিলিজন স্পেচিফিক নহ'ব বুলি উচ্চতম ন্যায়ালয়ে আজি জনাই দিছে আৰু দ্বিতীয়তে উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিছে কোনোবা যদি অভিযুক্ত যিমানেই গুৰুতৰ নহওক তেওঁৰ অভিযোগ অপকৰ্মৰ অভিযোগেই হওক বা হত্যাৰ অভিযোগেই হওক তেওঁৰ বিৰুদ্ধে যদি এফ আই আৰ ৰুজু হয় যিমানেই ডাঙৰ বা গুৰুতৰ অপৰাধত তেওঁৰ বিৰুদ্ধে এফ আই আৰ ৰুজু হৈছে তেওঁৰ ঘৰ কিন্তু ভাঙিব নোৱাৰিব যিবোৰ গাইডলাইনছ থাকিব সেই গাইডলাইনছ অনুসৰিহে তেওঁৰ ঘৰ ভাঙিব পাৰিব আৰু তেওঁৰ ঘৰ কিন্তু তেওঁ সেই গুৰুতৰ অপৰাধৰ অভিযোগ উত্থাপন হোৱাৰ গইনালৈ কিন্তু তেওঁৰ ঘৰ ভাঙিব নোৱাৰিব অৰ্থাৎ প্ৰশাসনে পিউনিটিভ মেজাৰ হিচাপে ডেমলিশ্যনক ব্যৱহাৰ কৰিব নোৱাৰিব পিউনিটিভ মেজাৰ হিচাপে শাস্তিমূলক ব্যৱস্থা হিচাপে ডেমলিশ্যনক ব্যৱহাৰ কৰিব নোৱাৰিব কোনোবা যদি দোষীও সাব্যস্ত হৈছে মৃত্যুদণ্ডও হৈছে ফাঁচীৰ শাস্তিও হৈছে তেওঁৰো ঘৰো
punitive additional punitive measure hisape tenor ghortu bhangibo nuaribo hastir bidhan hisape ghortu bhangibo nuaribo karobar gunuba jodi karobar jodi mrityudanda court e dise courtor rai onukori sanslishto kortipokkhoi heijon byaktik nirdharito samoyot phasi dibo কিন্তু তেওঁৰ ঘৰ ভাঙিব নোৱাৰিব এতিয়া ঘৰ কাৰকাৰ ভাঙিব পাৰিব স্বাভাৱিকতে উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিছে কোনোবাই যদি ইলিগেলি কৰবাত ভূমি এনক্রোজ কৰি চৰকাৰী ভূমি দখল কৰি বা আনান লোকৰ ভূমি দখল কৰি কৰবাত যদি কিবা সাজিছে হেয়া মন্দিৰেই হওক মসজিদেই হওক ৰেলৱেৰ মাটি হ'ব পাৰে নেচনেল হাইৱেৰ মাটি হ'ব পাৰে চৰকাৰী ভূমি হস্তগত কৰি এনক্রোজ কৰি যদি সেই ভূমিত থাকিবলৈ লৈছে অবৈধভাৱে থাকিবলৈ লৈছে তেনে লোকক উচ্ছেদ কৰাৰ সম্পূৰ্ণ ন্যায় বা বৈধভাৱে উচ্ছেদ কৰাৰ বা নিয়ম মাফিক উচ্ছেদ কৰাৰ বা যি নিয়ম নিৰ্ধাৰণ কৰি দিয়া হৈছে সেই নিয়ম অনুসৰি উচ্ছেদ কৰাৰ সম্পূৰ্ণ অধিকাৰ এক্তিয়াৰ ৰাজ্য চৰকাৰৰ থাকিব ৰাজ্য চৰকাৰৰ থাকিব কিন্তু উচ্চতম ন্যায়ালয়ে কৈছে সমস্যাটো কেতিয়া হয় মন কৰিব উচ্চতম ন্যায়ালয়ে জাষ্টিস গাবায়ে যেতিয়া অবজাৰভেশ্যন সমূহ দিয়াছিল তেতিয়া তেওঁ কৈছিলে সমস্যাটো কোড হৈ চাওক সমস্যাটো তেতিয়া হয় দুটা ষ্ট্ৰাকচাৰ আছে ষ্ট্ৰাকচাৰ এ ষ্ট্ৰাকচাৰ বি ষ্ট্ৰাকচাৰ এটোও অবৈধ ষ্ট্ৰাকচাৰ বিটোও অবৈধ কিন্তু চৰকাৰে ভাঙিছে ষ্ট্ৰাকচাৰ এটো ঘৰ ক ঘৰটো আছে আৰু খ ঘৰটো আছে দুইটা ঘৰেই অবৈধভাৱে নিৰ্মাণ কৰা হৈছে দুইটা ঘৰেই অবৈধভাৱে ভূমি হস্তগত কৰি নিৰ্মাণ কৰা হৈছে এতিয়া ক ঘৰটো প্ৰশাসনে ভাঙিছে খ ঘৰটো ভঙা নাই আৰু প্ৰশাসনে ক ঘৰটো ভঙাৰ পিছত গম পোৱা গৈছে ক ঘৰটোৰ গৰাকী এক গুৰুতৰ গোচৰত অভিযুক্ত এই ধৰণৰ যি এক ট্ৰেণ্ড এক ধৰণৰ প্ৰৱণতা বৃদ্ধি পাইছে চৰকাৰৰ কিছুমান ৰাজ্য চৰকাৰৰ মাজত সেই প্ৰৱণতা বন্ধ হ'ব লাগে বুলি স্পষ্ট কৰি দিছে উচ্চতম ন্যায়ালয়ে আৰু সমান্তৰালকৈ মই পুনৰ কৈছোঁ উচ্চতম ন্যায়ালয়ে লগতে কৈছে এনেধৰণৰ ট্ৰেণ্ড বন্ধ হ'ব লাগে লগতে চৰকাৰী ভূমিত কিন্তু বেদখলো সহ্য কৰিব নালাগে কোনোবাই যদি চৰকাৰী ভূমি দখল কৰিছে সেই চৰকাৰী ভূমি বেদখলকাৰীৰ পৰা মুক্ত কৰাৰ চৰকাৰৰ সম্পূৰ্ণ দায়িত্ব আছে এক্তিয়াৰ আছে অধিকাৰ আছে গতিকে চৰকাৰী ভূমিত বেদখল কেতিয়াও হ'ব নালাগে কিন্তু এই যে উচ্ছেদ অভিযানো ছিলেক্টিভ হ'ব নালাগে কোনোবা এক বিশেষ ধৰ্মৰ লোকক উচ্ছেদ কৰা হৈছে আন ধৰ্মৰ লোকক উচ্ছেদ কৰা হোৱা নাই বা কোনোবা বিশেষ কোনোবা ব্যক্তি গোচৰত অভিযুক্ত হৈছে তেওঁৰ ঘৰটো অবৈধ হোৱাৰ কাৰণে তেওঁৰ ঘৰটোক ভঙাত অগ্ৰাধিকাৰ দিয়া হৈছে বা তেওঁৰ ঘৰটো ভাঙিবলৈ যাওঁতে তেওঁ গোচৰত অভিযুক্ত বা দোষী সাব্যস্ত হোৱাৰ কাৰণেই তেওঁৰ ঘৰৰ লোকক কোনো ধৰণৰ নটিছ জাৰি কৰা হোৱা নাই তাৎক্ষণিকভাৱে এদিনৰ ভিতৰতে গৈ ঘৰটো ভাঙি দিয়া হৈছে যিসকল লোকে সেই ঘৰত বসবাস কৰিছিল তেওঁলোকৰ সংস্থাপন বা তেওঁলোকে ক'ত পৰৱৰ্তী সময়ত যাব সেই কথা নভবাকৈ ঘৰ ভঙাটো অনুচিত বুলি উচ্চতম ন্যায়ালয়ে কৈছে গতিকে অনাগত সময়ত কি গাইডলাইনছ আহে সেয়া লক্ষণীয় হ'ব ইতিমধ্যেই জ্যেষ্ঠ অধিবক্তা নচিকেতা যোশীক দায়িত্ব দিছে উচ্চতম ন্যায়ালয়ৰ এই খণ্ড বিচাৰপীঠখনে গাইডলাইনছ প্ৰস্তুত কৰিবলৈ আৰু এই জ্যেষ্ঠ অধিবক্তাজনে ইতিমধ্যে বিভিন্ন অংশীদাৰসমূহক ষ্টেক হোল্ডাৰসমূহক সুধি ইতিমধ্যে গাইডলাইন প্ৰস্তুত কৰিছে যেতিয়া উচ্চতম ন্যায়ালয়ে সেই ৰায় প্ৰদান কৰিব যিটো ৰায় আজি ৰিজাৰ্ভ কৰি থ'লে সংৰক্ষিত কৰি থ'লে সেই ৰায়ত এই গাইডলাইনছসমূহ প্ৰতিফলিত হ'ব সমগ্ৰ ভাৰতত এই গাইডলাইন প্ৰযোজ্য হ'ব গতিকে আমাৰ হাতত এক গাইডলাইন থাকিব সুপ্ৰিম কোৰ্টৰ যি গাইডলাইনৰ যোগেদি উচ্ছেদ অভিযান চৰকাৰে উচ্ছেদ অভিযান পৰিচালনা কৰিব লাগিব বা উচ্ছেদ অভিযানৰ পদক্ষেপ ল'ব লাগিব এয়া হৈছে সৰ্বভাৰতীয় পৰ্যায়ৰ এক বাতৰি যি বাতৰিয়ে এই মুহূৰ্তত শিৰোনাম দখল কৰিছে আৰু সমান্তৰালকৈ কোনোবা অভিযুক্তৰ বা কোনোবা দোষী সাব্যস্ত হোৱাৰ ব্যক্তিৰ যে ঘৰ ভাঙিব নালাগে সেই কথা কেন্দ্ৰীয় চৰকাৰৰ অধিবক্তা চলিচিটৰ জেনেৰেল তুষাৰ মেহতায়ো মানি লৈছে তেওঁ কৈছে এয়া আইন বিৰোধী কথা এয়া সংবিধান বিৰোধী এক পদক্ষেপ তেনেকুৱা কেতিয়াও হ'ব নালাগে কোৰ্টৰ মজিয়াতে চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই সেই কথা মানি লৈছে কিন্তু তেওঁ কৈছে দেশত যিমান উচ্ছেদ অভিযান চলি আছে ডেমলিচন দেশত যিমান চলি আছে তাৰে 2% তেনেধৰণৰ ডিমলিচন বাকী 98% ডিমলিচন সাধাৰণ ডিমলিচন কোনোবাই চৰকাৰী ভূমি দখল কৰি সেই ভূমি ব্যৱহাৰ কৰি থকা কাৰণে তেওঁলোকক তাৰ পৰা উচ্ছেদ কৰা হৈছে মাত্ৰ 2% এনেধৰণৰ ডিমলিচন য'ত যাৰ ভূমি বা যাৰ ঘৰ ভঙা হৈছে ভাঙি দিয়া হৈছে সেইখন ঘৰৰ গৰাকী অভিযুক্ত বিভিন্ন অপৰাধিক গোচৰত অভিযুক্ত যি কি নহওক যি নতুন গাইডলাইনছ আহিব তাত কি থাকিব সেয়া লক্ষণীয় হ'ব কিন্তু আজি এক ইংগিত দিছে উচ্চতম ন্যায়ালয়ে তেওঁলোকে কৈছে নটিছ দিব লাগিব যাৰ ঘৰ ভঙা হয় তেওঁক নটিছ দিব লাগিব স্পীড পোষ্টৰ যোগেদি তেওঁক নটিছ প্ৰেৰণ কৰিব লাগিব জাননী দিব লাগিব তেওঁ জাননীখন যে গ্ৰহণ কৰিছে সেই কথাও সুনিশ্চিত কৰিব লাগিব অৰ্থাৎ একনলেজমেণ্ট ল'ব লাগিব তাৰ সমান্তৰালকৈ 10-15 দিন বা তাতোকৈ অধিক সময়ৰ এটা লিৱে
এটা 10-15 দিনৰ এটা সময় দিব লাগিব যাৰ ঘৰ ভঙা হয় যাতে তেওঁলোকে বিকল্প ব্যৱস্থা কৰি ল'ব পাৰে লগতে উচ্চতম ন্যায়ালয়ে কৈছে বিভিন্ন সময়ত ঘৰ ভাঙিলে ঘৰৰ পৰা জ্যেষ্ঠ নাগৰিক বা শিশুসকলে ওলাই আহি বাহিৰত যি ধৰণৰ আৰ্তনাদ কৰে সেই দৃশ্য কিন্তু গ্ৰহণযোগ্য নহয় সভ্য সমাজৰ কাৰণে বা ভাৰতবৰ্ষৰ সদৃশ এখন বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ কাৰণে তেনেবোৰ দৃশ্য কিন্তু গ্ৰহণযোগ্য নহয় তেনেবোৰ দৃশ্য ডিষ্টাৰ্বিং আৰু উচ্চতম ন্যায়ালয়ে লগতে কৈছে যিখন নটিচ সেই নটিচখন যিখন নটিচ যাৰ ঘৰ ভঙা হ'ব তেওঁলৈতো প্ৰেৰণ কৰা হ'বই আৰু সমান্তৰালকৈ এক বিশেষ ৱেবছাইটৰ যোগেদি সেই নটিচখন ৰাজহুৱা কৰিব কৰাৰ এক সিদ্ধান্ত বা সেই পদক্ষেপ গ্ৰহণ কৰিব লাগে বা তেনেধৰণৰ পদক্ষেপৰ পোষকতা উচ্চতম ন্যায়ালয়ে কৰিছে মই ক'লোৱে পেটিশ্যনাৰ আছিল জামিয়াত উলামা হিন্দ আৰু ইণ্টাৰভেনশ্যন পেটিশ্যন বহুকেইজনে দাখিল কৰিছিল যিনি জামিয়াত উলামা হিন্দক প্ৰতিনিধিত্ব কৰিছিল অভিষেক মনু সিংভীয়ে তেওঁ কৈছে বুলডোজাৰ জাষ্টিচক এক ধৰণৰ পন্থা হিচাপে গ্ৰহণ কৰিছে বহুকেইখন ৰাজ্য চৰকাৰে আৰু তেওঁলোকে সেই ধৰণৰ পন্থা গ্ৰহণ কৰি অভিযুক্তৰ ঘৰ ভাঙি জনপ্ৰিয়তাও লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু তেনেধৰণৰ জনপ্ৰিয়তা সংবিধান বিৰোধী বা অনাগত সময়ত তেনেধৰণৰ জনপ্ৰিয়তাই দেশত অস্থিৰ পৰিস্থিতি সৃষ্টি কৰিব বুলি উচ্চতম ন্যায়ালয়ত অভিষেক মনু সিংভীয়ে ডক্টৰ অভিষেক মনু সিংভীয়ে স্পষ্ট কৰিছে বা তেওঁৰ যি তেওঁৰ যেতিয়া তেওঁৰ মন্তব্য দিছিল ছাবমিছন দিছিলে তেওঁ সেই কথাবোৰ তেওঁৰ যুক্তি প্ৰদৰ্শন কৰাৰ সময়ত সেই কথাবোৰ উল্লেখ কৰিছে এয়া হৈ গ'ল উচ্চতম ন্যায়ালয়ত আজিৰ ডিমলিশ্যন সন্দৰ্ভত বা বুলডোজাৰ জাষ্টিচ সন্দৰ্ভত আজিৰ উচ্চতম ন্যায়ালয়ৰ শুনানিৰ বিশ্লেষণ আমি অপেক্ষা কৰি আছোঁ লক্ষণীয় হ'ব যেতিয়া ফাইনেল জাজমেণ্ট আহিব যেতিয়া গাইডলাইনছ আহিব উচ্চতম ন্যায়ালয়ৰ ফাইনেল জাজমেণ্ট ৰিজাৰ্ভ কৰি থোৱা হৈছে তাৰ মাজতে অসমক লৈও উচ্চতম ন্যায়ালয়ৰ এইখন বিচাৰপীঠে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিলে বিগত সময়ত আমি দেখা পাইছিলোঁ সোণাপুৰৰ কচুতলি গাঁৱত কামৰূপ মেট্ৰ'পলিটান জিলাৰ সোণাপুৰৰ কচুতলি গাঁৱত উচ্ছেদ অভিযান হৈছিলে সেই গাঁওখন ট্ৰাইবেল বেল্টেন ব্লকৰ অন্তৰ্ভুক্ত এক স্থান আৰু ট্ৰাইবেল বেল্টেন ব্লকত নিগাজিকৈ থকাৰ অধিকাৰ আছে ট্ৰাইবেলসকলৰ সেই স্থানৰ স্থানীয় জনজাতীয় লোকসকলৰ কিন্তু সেই গাঁওখনত বাহিৰৰ পৰা লোকে অনুপ্ৰৱেশ কৰি আজিৰ পৰা বহু বছৰ আগৰে পৰা অনুপ্ৰৱেশ হৈছিল আৰু তেওঁ বাহিৰৰ লোকে যিসকল সেই স্থানত নিগাজিকৈ থকাৰ অধিকাৰ নাই যিসকল লোক সেই স্থানৰ ট্ৰাইবেল নহয় তেওঁলোকে নিগাজিকৈ থাকিবলৈ লৈছিল তেওঁলোকক উচ্ছেদ কৰা হ'ল উচ্ছেদৰ বাতৰিয়ে শিৰোনাম দখল কৰিছিল উচ্ছেদৰ সময়ত এক অপ্ৰীতিকৰ পৰিস্থিতিৰো সৃষ্টি হৈছিল যিসকল লোকক উচ্ছেদ কৰা হৈছিলে যিসকল লোকে অবৈধভাৱে তাত নিগাজিকৈ বসবাস কৰিবলৈ লৈছিলে সেইসকল লোকে প্ৰতিবাদো সাব্যস্ত কৰিছিল আৰু প্ৰতিবাদৰ সময়ত আৰক্ষীয়ে গুলী চলোৱাৰ ফলত দুজন লোকৰ মৃত্যু হৈছিলে দুৰ্ভাগ্যজনকভাৱে দুজন লোকৰ মৃত্যু হৈছিলে এই বাতৰিয়ে সমগ্ৰ অসমত শিৰোনাম দখল কৰিছিল এই উচ্ছেদ কচুতলীৰ ট্ৰাইবেল বেল্টেন ব্লক অবৈধভাৱে দখল কৰি যোৱা 10-15 বছৰৰ পৰা নিগাজিকৈ থাকিবলৈ লোৱা লোকসকলৰ 47 লোক উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল তেওঁলোকে উচ্চতম ন্যায়ালয়ত ৰিট পিটিশ্যন দাখিল কৰিছিল ছিকিউৰিটি বিচাৰি সুৰক্ষা বিচাৰি তেওঁলোকক যাতে সেই স্থানত থাকিবলৈ দিয়া হয় তাৰ অনুমতি বিচাৰি আৰু সেই যি গোচৰ সেই গোচৰত ফাৰুক আহমেদ আছিলে সেই মূল আবেদনকাৰী সেই গোচৰৰ শুনানি একেখন বিচাৰপীঠত কালি আৰম্ভ হৈছিলে আৰু জাষ্টিচ গাবাই আৰু জাষ্টিচ বিশ্বনাথনে ইতিমধ্যে 3 দিনৰ ৰিটাৰ্ণেবল নটিচ 3 সপ্তাহৰ ৰিটাৰ্ণেবল নটিচ ৰাজ্য চৰকাৰক প্ৰেৰণ কৰিছে ৰাজ্য চৰকাৰে কিয় সেই উচ্ছেদ অভিযান কৰিলে কি নিয়মৰ অধীনত কৰিলে ট্ৰাইবেল বেল্টেন ব্লক কি সকলো কথা স্পষ্ট কৰি 3 সপ্তাহৰ ভিতৰত উচ্চতম ন্যায়ালয়ত এফিডেফিট যোগে নিজৰ স্থিতি স্পষ্ট কৰিব লাগিব আৰু যিসকল পেটিশ্যনাৰ তেওঁলোকে কৈছে উচ্চতম অসম চৰকাৰে কচুতলিত উচ্ছেদ কৰি উচ্চতম ন্যায়ালয়ৰ 17 তাৰিখৰ যি নিৰ্দেশ সেই নিৰ্দেশৰ অৱমাননা কৰিছে যোৱা 17 তাৰিখে উচ্চতম ন্যায়ালয়ে কি কৈছিলে কৈছিলে যে ক'তো উচ্ছেদ কৰিব নোৱাৰিব ৰাজ্য চৰকাৰসমূহে পৰৱৰ্তী শুনানি বা এই বিষয়টো এই মেটাৰটো ডিছপ'জ নোহোৱালৈকে কিন্তু উচ্চতম ন্যায়ালয়ে লগতে কৈছিল চৰকাৰী ভূমি যিসকল লোকে এনক্ৰোচ কৰিছে সেইসকল লোকৰ বিৰুদ্ধে কিন্তু উচ্ছেদ অভিযান চলি থাকিব কিন্তু কচুতলীৰ সেই 47 লোকে এফিডেফিটত উল্লেখ কৰিছে তেওঁলোকে স্থানীয় লোকৰ সৈতে লেণ্ড এগ্ৰিমেণ্ট কৰি সেই কচুতলী নিগাজিকৈ থাকিবলৈ লৈছিলে তেওঁলোকৰ যি এগ্ৰিমেণ্ট সেই এগ্ৰিমেণ্ট সম্পূৰ্ণ ভেলিড অৰ্থাৎ তেওঁলোকে ক'ব বিচাৰিছে যি স্থানীয় জনজাতীয় লোকসকল আছিলে তেওঁলোকৰ সৈতে এক এগ্ৰিমেণ্ট কৰি তেওঁলোকৰ পৰা ভূমি ক্ৰয় কৰি নিগাজিকৈ এওঁলোক থাকিবলৈ লৈছিলে আৰু এওঁলোকক তাৰ পৰা উচ্ছেদ কৰি অসম চৰকাৰে আদালতক অৱমাননা কৰিছে বা আদালতৰ জাষ্টিচ গাবাই আৰু জাষ্টিচ বিশ্বনাথনে 17 ছেপ্টেম্বৰত দিয়া নিৰ্দেশৰ অৱমাননা কৰিছে বুলি এওঁলোকে ক'লে আৰু কালিৰ শুনানিত
উচ্চতম ন্যায়ালয়ে ষ্টেটাছ কো এই ফুনা কচুতলীৰ ষ্টেটাছ কো মেইনটেইন কৰাৰ নিৰ্দেশ দিলে। অৰ্থাৎ এক প্ৰকাৰ ক'বলৈ গ'লে কচুতলী সোণাপুৰৰ কচুতলীৰ যি উচ্ছেদ অভিযান, সেই উচ্ছেদ অভিযানত স্থগিতাদেশ জাৰি কৰিলে। আজিও এই বিষয়টো, অসমৰ বিষয়টো উত্থাপন হৈছিল। আজিও বৰপেটাৰ এক স্থানত, যি স্থানত চৰকাৰে পৰিকল্পনা কৰিছিল এভিকশ্যন কৰাৰ, সেই স্থানৰো এভিকশ্যন ৰখাই দিলে উচ্চতম ন্যায়ালয়ে। গতিকে উচ্চতম ন্যায়ালয়ে অসমৰ ট্ৰাইবেল বেল্টত অবৈধভাৱে যিসকল লোকে বসবাস কৰিলে, তেওঁলোকৰ যি উচ্ছেদ প্ৰক্ৰিয়া, সেই উচ্ছেদ প্ৰক্ৰিয়া চৰকাৰী ভূমি বেদখল কৰি কোনোবাই সেই ভূমি ব্যৱহাৰ কৰাৰ সৈতে মিলোৱা নাই। তেওঁলোকে বুলডোজাৰ জাষ্টিছৰ সৈতেই অসমৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ভূমিৰ বেদখলক ৰিজাইছে। গতিকে অনাগত সময়ত যি গাইডলাইনছ আহিব, সেয়া অসমৰ কাৰণে যথেষ্ট, সেই গাইডলাইনছে অসমত যথেষ্ট, অসমত সেই গাইডলাইনছ অসমতো কাৰ্যকৰী হ'ব, আৰু অসমত সেই গাইডলাইনছ অনুসৰি অনাগত সময়ত প্ৰথম কথা, চৰকাৰী ভূমি যি বেদখল কৰিছে তেওঁলোকক সেই ভূমিৰ পৰা খেদাই পঠিওৱাটো চৰকাৰৰ দায়িত্ব। চৰকাৰী ভূমি মুক্ত কৰি ৰখাটো চৰকাৰৰ দায়িত্ব। তাৰ সমান্তৰালকৈ অসম চৰকাৰে বিভিন্ন আইন প্ৰণয়ন কৰিছে, যিসমূহ ঐতিহ্যপূৰ্ণ যিসমূহ স্থান বা যিসমূহ আধ্যাত্মিক স্থান, বহু যোৱা 200-150 বছৰ ধৰি যিসমূহ আধ্যাত্মিক স্থান, যিসমূহ হেৰিটেজ প্লেচেছ, মাজুলী বা বৰপেটা বা অন্যান্য স্থানসমূহ, মটদ্ৰবা আদি স্থানসমূহ, সেই স্থানসমূহৰ ভূমি সংৰক্ষণৰ কাৰণে বা ভূমিত যাতে বহিৰাগত লোকে সেই ভূমি যাতে দখল কৰিব নোৱাৰে তাৰ কাৰণে আইন ইতিমধ্যেই প্ৰণয়ন কৰিছে। গতিকে সেইসমূহ ভূমিত, বিশেষকৈ মূলত চৰকাৰী ভূমিসমূহ যদি কোনোবাই বেদখল কৰে, সেই চৰকাৰী ভূমি বেদখলমুক্ত কৰাটো চৰকাৰৰ দায়িত্ব, চৰকাৰৰ এক্তিয়াৰৰ বিষয়। কিন্তু উচ্চতম ন্যায়ালয়ত গোচৰ তৰা হৈছিলে, বুলডোজাৰ জাষ্টিছক লৈ উচ্চতম ন্যায়ালয়ত গোচৰ তৰা হৈছিলে কোনোবা অভিযুক্তৰ ঘৰ ভঙাৰ বিষয়টোক নিষ্পত্তি কৰিবলৈ। অভিযুক্তৰ ঘৰ ভঙাৰ বিষয়টো কিন্তু উচ্চতম ন্যায়ালয়ে সহজভাৱে গ্ৰহণ কৰা নাই। এই সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে গাইডলাইনছ আনিব, কিন্তু ইয়াৰ মাজতে সোমাই গ'ল কচুতলীৰ উচ্ছেদ, ইয়াৰ মাজতে সোমাই গ'ল বৰপেটাৰ উচ্ছেদ। গতিকে অনাগত সময়ত উচ্চতম ন্যায়ালয়ে যি গাইডলাইনছ আনিব, সেই গাইডলাইনছত ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ ভূমি উচ্ছেদ সন্দৰ্ভতো গাইডলাইনছ থাকিব। সেই গাইডলাইনছবোৰ অসম চৰকাৰে নিতান্তই ফ'ল' কৰিব লাগিব। কি গাইডলাইনছ থাকিব সেয়া অনাগত সময়ত আমি গম পাম বা অনাগত সময়ত লক্ষণীয় হ'ব। আজি কিন্তু উচ্চতম ন্যায়ালয়ে আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছে, তেওঁলোকে এনেভাৱে সেই নিৰ্দেশনাৱলীসমূহ আনিব, গাইডলাইনছসমূহ আনিব, যাতে গাইডলাইনছসমূহে বিভিন্ন ৰাজ্যৰ যিবোৰ স্থানীয় লোকেল ল, স্থানীয় যিবোৰ আইন, সেই আইনসমূহৰ পৰিপন্থী নহয় বা আইনসমূহত ব্যাঘাত নজন্মায়। গতিকে স্বাভাৱিকতে অসমৰো ভূমি যিহেতু ৰাজ্য চৰকাৰৰ এক বিষয়, ৰাজ্য চৰকাৰৰ এক্তিয়াৰৰ এক বিষয়, ষ্টেট লিষ্টত অন্তৰ্ভুক্ত এক বিষয়, ভূমিৰ সন্দৰ্ভত অসমতো ৰাজ্য চৰকাৰে বিভিন্ন আইন প্ৰণয়ন কৰিছে। গতিকে যিসমূহ সুপ্ৰিম কোৰ্টৰ গাইডলাইনছ আহিব বুলডোজাৰ জাষ্টিছ বন্ধ কৰিবলৈ বা উচ্ছেদ বন্ধ কৰিবলৈ বা বিধিসন্মতভাৱে উচ্ছেদ কৰিবলৈ, নিয়মসন্মতভাৱে উচ্ছেদ কৰিবলৈ, সেই গাইডলাইনছসমূহে স্বাভাৱিকতে অসমৰ যিবোৰ স্থানীয় আইন, ভূমিকেন্দ্ৰিক আইন বা উচ্ছেদ কেন্দ্ৰিক আইন, সেই আইনসমূহক ছুপাৰচিড নকৰিব, কাৰণ উচ্চতম ন্যায়ালয়ে আজি সেই কথা স্পষ্ট কৰি দিছে। প্ৰিয় দৰ্শক, এই বিশ্লেষণ আগবঢ়ালোঁ উচ্চতম ন্যায়ালয়ৰ সেই শুনানিৰ অৱকাশলৈ। এই বিশ্লেষণ কেনে পালে জনাব, উচ্চতম ন্যায়ালয়ে পৰৱৰ্তী সময়ত কি ৰায় প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব। আমি অধীৰ অপেক্ষাৰে বাট চাই আছোঁ। যিদিনাখন ৰায় উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিব সেইদিনাখনো আমি আপোনালোকৰ সৈতে সংযুক্ত হ'ম, বিশ্লেষণ আগবঢ়াম, সেই ৰায় পুংখানুপুংখভাৱে বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম। আজিৰ দিনটোত উচ্ছেদ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে যিকেইটা অবজাৰ্ভেশ্যন দিলে, সেই অবজাৰ্ভেশ্যন সন্দৰ্ভত আপোনালোকৰ মন্তব্য বিচাৰিম, প্ৰতিক্ৰিয়া বিচাৰিম। আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ প্ৰতিক্ৰিয়া কৰিব, মন্তব্য দিব। আপোনালোকৰ প্ৰতিক্ৰিয়া, মন্তব্য আমাৰ কাৰণে চালিকাশক্তি। উচ্ছেদ আৰু উচ্ছেদ সম্বন্ধীয় উচ্চতম ন্যায়ালয়ৰ শুনানিৰ সকলো বাতৰি আমাৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। কেৱল বাতৰিয়েই নহয়, বাতৰি ৰাণৰ বাতৰি আৰু বিশ্লেষণৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। তাৰ সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।